নমস্কার, আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজি ভিডিঅ'টো আপোনালোকক দেখাবলৈ ওলাইছোঁ। আজি মই আছোঁ, উপস্থিত আছোঁ পাটলা গাঁৱৰ এখন পশুপালন মানে ফাৰ্মৰ আছোঁ। তো কেনেকৈ ইয়াত পশুপালন কৰে তো আপোনালোক সম্পূৰ্ণখিনি দেখাম। ইয়াত ছাগলী আছে, গাহৰি আছে, তো এটা পুখুৰীও আছে। ইয়াত নিচিনাকৈ কিন্তু ইয়াত মাছ ৰখা হয়। কেনেকৈ ৰাখে সকলোখিনি বস্তু আপোনালোক দেখাবলৈ চেষ্টা কৰি আছোঁ। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণভাৱে চাওক, যিবিলাকৰ ভালকৈ দেখাই আছোঁ। তো ভিডিঅ'টো সম্পূৰ্ণকৈ স্কিপ নকৰাকৈ সকলো চাই থাকক। আৰু এই চেনেলটো যদি নতুনকৈ আহিছে কোনোবাই, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আহকচোন এতিয়া আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণভাৱে মই দেখাবলৈ চেষ্টা কৰোঁ। এয়া হৈছে ঢেমচিয়াৰ জাতৰ গাহৰি। আপোনালোকে চাওক, পোৱালিৰ পৰা সকলোখিনি মই দেখাবলৈ চেষ্টা কৰি আছোঁ। ঢেমচিয়াৰ জাতৰ গাহৰি এয়া দেখি যে আৰু এটা ফাৰ্মত আৰু ডাঙৰ ডাঙৰ গাহৰি আছে। তো সকলোখিনি মই দেখাই আছোঁ। তো সম্পূৰ্ণভাৱে ভিডিঅ'টো মজা কৰি আপোনালোকে শেষলৈ চাই থাকক। এয়া হৈছে গাহৰিৰ পোৱালি, এনেকৈ ইয়াত ৰখা হয়। তো ইয়াত দেখিছে সৰুকৈ বাকচ বনাই কিনে গাহৰি পোৱালিবোৰ ইয়াতে থৈ দিয়া হৈছে। তো আপোনালোকে ইয়াত দেখিছে কাষত মাইকীজনী আছে, তো কাষতে মানে কি বনাই লৈছে আৰু এই পোৱালিকেইজন থ'ব পৰাকৈ। তো ইয়াত আপোনালোকে দেখিছে নলা, কিদৰে মানে গাহৰিৰ মল মূত্ৰবোৰ নলাৰ দ্বাৰা ইয়াত আপোনালোকে দেখিছে নলাটো ইয়াত এনেকৈ দিয়া হৈছে নলাটো। তো ইয়াত নলাটো গৈ তো পুখুৰীত পেলাই দিছে। তো চাওক কিমান সুন্দৰ, এয়া চাওক পাইপৰ দ্বাৰা পুখুৰীলৈ নলা নৰ্দমাবোৰ মানে কি লেতেৰা বস্তুবোৰ গাহৰিৰ মল মূত্ৰখিনি পুখুৰীত পেলাই দিয়ে। তো এয়া চাওক আপোনালোকে পুখুৰীত দি দিছে। তো পুখুৰীত মাছে সেইবোৰ মানে খায়। তো আপোনালোকে বহুত সুন্দৰ চাফা পৰিৱেশত এয়া পাটলা গাঁৱত এজন যুৱকে এইখন ফাৰ্মৰ পশুপালন কৰি আছে। তো আপোনালোকে চাই থাকক, মই দেখাই আছোঁ। ফাৰ্ম হয় মানে তাত মুৰ্গী ৰখা হয়। তো আপোনালোকৰ মই সকলোখিনি ইয়াৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক, এইটো হৈছে গাহৰি ৰখা ঘৰ হয়। আৰু আগপিনে আগৰপিনে আছে, আপোনালোকক সকলোখিনি দেখাই আছোঁ মই। তো এইটো আপোনালোকক দেখাইছোঁ আৰু এইটো এটা পুখুৰী দেখিছে আৰু ইয়াৰ পিছত এই সেইটো আছে তাত। সেইভাগে আপোনালোকক দেখাই আছোঁ মই সকলোখিনি। তো ভিডিঅ'টো শেষলৈ চাই থাকক, স্কিপ নকৰিব। হাঁহ আছে, হাঁহ পানীত গৈ আছে। তো আপোনালোকে ভিডিঅ' কেমেৰাত আহিছেনে নাই নাজানো। এয়া আপোনালোকে দেখিছে হাঁহ আছে ইয়াত। সকলোখিনি মানে সকলো পশুপালন কৰা হয় ইয়াতো। আপোনালোকে ভিডিঅ'টো চাই থাকক, মই আপোনালোকে দেখাই আছোঁ। তো এইটো হৈছে মানে এই যিবিলাক গাহৰি আছে, তো তেওঁলোকক দানা পানী দিব লাগে। তো দানা পানী এইটো বনোৱা হয় ইয়াত দানা পানী। তো ইয়াত দেখিছে দানা পানী বনাই থোৱা আছে। তো এইবিলাক খাদ্য দিব লাগে তেওঁলোকক। এয়া আপোনালোকে দেখিছে, এয়া হৈছে মল, চাপৰ, চাউল সকলোখিনি ইয়াত যোগাৰ আছে মানে। তো মানে এইখিনি বনাই তেওঁলোকক দিব লাগে খাবলৈ। এইটো পুখুৰীৰ ওপৰত আছে মানে ফাৰ্মখন। তো ইয়াৰ মানে যিটো ইয়াত লোকেল মুৰ্গী ৰখা হয়, তো তাৰ মল মূত্ৰখিনি সকলোখিনি মানে পুখুৰীত পৰি যায়। তো সেইখিনি আৰু মাছে মানে খাই লয়। মানে বহুত সুন্দৰ চাফা পৰিৱেশৰ মানে এইখন হৈছে ফাৰ্ম। তো আপোনালোকে দেখিছে সেইখনো আছে পুখুৰীৰ ওপৰত। তো আপোনালোকে সকলোখিনি দেখাব লৈছোঁ। এইখন আপোনালোকে দেখিবলৈ পাইছে, এইখনো আছে পুখুৰীৰ ওপৰত। এই ইয়াত পুখুৰী এটা শেষ মানে ইয়াৰ পৰা আৰম্ভ আৰু ৱাল আছে মাজেৰে। তো এইখন আপোনালোকে দেখিছে পুখুৰীৰ মাজত ফাৰ্ম। তো আপোনালোকে সকলোখিনি দেখাই আছোঁ। এয়া আপোনালোকক আৰু এইখন ফাৰ্ম হয়। ইয়াত মানে লোকেল মুৰ্গী আছে, আপোনালোকে মুৰ্গী দেখাই আছোঁ কেনেকৈ মানে ৰখা হয় ফাৰ্মত। এয়া চাওক আপোনালোকে, এয়া হৈছে লোকেল মুৰ্গী। তো দেখিছে আপোনালোকে, মই ভিতৰলৈ সোমাই নাযাওঁ আৰু, এইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো ঘৰ দেখিছে ইয়াতে মানে যিবিলাক মুৰ্গী থাকে, তো মুৰ্গীবিলাক মানে সৰুই থাকোঁতে তো ইয়াত ৰখা হয়। ইয়াত কাৰেণ্টৰ লাইট দিয়া হয় মানে এইটো এতিয়া ইয়াত থৈ দিছে। যেতিয়া সৰু থাকে তেতিয়া ইয়াৰ ভিতৰত মানে মুৰ্গীবিলাক ৰখা হয়, কাৰেণ্ট চাৰেণ্ট দি দিয়ে। তাৰপিছত মোটামুটি একমাহমান গ'লে তাৰপিছত ফাৰ্মত লৈছোঁ। আৰু দেখিছে এইটো হৈছে গাহৰি ৰখা ঘৰ হয়, এইটো বেলেগ ঘৰ হয়। তো আপোনালোকে গাহৰিখিনি আপোনালোকে দেখাবলৈ চেষ্টা কৰোঁ।
পানীটো সকলোপিনে দি দিয়ে, যোগান ধরা হয় মানে পানীটো এই পাইপৰ দ্বারাই তো সকলোপিনে গুছি যায়। এয়া হৈছে ইনকিউবেটর, ইয়াতে মানে কণীর পৰা পোৱালি যোগা হয় ইয়াত কারেন্টৰ দ্বারা। এই ইনকিউবেটর আপনি দেখিছে, ইয়াত সব কণীবোৰ ইয়াত থৈ দিয়া হৈছে। মানে একমাহমান গলে ইয়াত পোৱালি হব। এয়া হৈছে মাছ ৰখা একুৰিয়াম হয়। ইয়াৰ সকলোবিলাক মানে ইয়াত চাৰিটা ভাগত ভগাই বনোৱা লোৱা হৈছে একুৰিয়ামবোৰ। ইয়াত মাছ ৰখা হয়, তো ভাগ ভাগ কৰি ইয়াত মাছ থোৱা হৈছে। তো এই চাৰিটা একুৰিয়াম আৰু এইটো হৈছে সৰুকৈ পুখুৰী। তো এইখন ফাৰ্মত কণীৰ বাবে এইবোৰ মুৰ্গী ৰখা হৈছে। তো এইবোৰ মুৰ্গী কণী যেতিয়া দিব, সেই কণীবোৰ ভিতৰলৈ এনেই চানা পকাব। আৰু ইয়াতে ছাগলীবোৰ ৰখা হৈছে। ছাগলীবোৰ ইয়াত বিটেল আছে, ৰাম আছে, তো সকলো ধৰণৰ ছাগলী ইয়াতে পোৱা যায়। তো ইয়াত চাওক, আপোনালোক ছাগলীখিনি দেখাই আছোঁ, বহুত ডাঙৰ ডাঙৰ ছাগলী হয়। তো ইয়াত চাই লওক আপোনালোকে, ভিডিঅ'টো মই সম্পূৰ্ণকৈ দেখাই আছোঁ। চাওক ইয়াত কি সুন্দৰ ছাগলী, মৰম লগা। তো এই ভিডিওটো চাই যিসকলে ভাল পালে সেইসকলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো নতুনকৈ আহিছে যদি এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা ঘণ্টা বটনটো ক্লিক কৰিবলৈ নাপাহৰিব। তো চাই থাকক, মই নতুন নতুন এনেকুৱা ভিডিঅ' দিবলৈ আপোনালোক চেষ্টা কৰি থাকিম। তো আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম।